তো হে বন্ধু বান্ধৱীসকল, মানে আজি বৰ্তমান ৰাস আৰম্ভ, আজি 7 তাৰিখ, 7 তাৰিখৰ পৰা আজি ৰাস আৰম্ভ। তো এতিয়া বৰ্তমান যাই আছোঁ মই প্ৰাগজ্যোতি ক্লাবলৈকে, তাৰ পৰা মানে প্ৰচেছন আছে, তাৰ পৰা একদম প্ৰচেছন হ'ব একদম ৰাসৰ তাৰলৈকে। তো আপোনালোকে মানে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু বঢ়িয়া বঢ়িয়া বস্তু চাব পাৰিব এই ৰাসৰ কেইদিন। তো আপোনালোকে ভিডিঅ'টো চাই থাকক, একদম বঢ়িয়া হ'ব। তো এয়া মই আহি পাই গ'লোঁ বৰ্তমান প্ৰাগজ্যোতি ক্লাব, আৰু এই মোৰ পিছেদি আপোনালোকে দেখা নাই, মই দেখাই দি আছোঁ। এইফালে চাওক, এয়া ভণ্টিহঁতেও আছে, এনেকৈ ৰাভা ড্ৰেছ পিন্ধি, আৰু এইফালে বহুত মানুহ আছে, মানে আপোনালোকক মই দেখাই দি আছোঁ। চাই থাকক, চাওক ভিতৰতো মানুহ বহি আছে বঢ়িয়া কৰি, আৰু মানে আজি আৰু ৰাস ফালি যাব আৰু একদমবাৰ, এই কি কওঁ। তো এতিয়া বৰ্তমান প্ৰাগজ্যোতি ক্লাবতে আছোঁ, তো চাই থাকক। সেইটো চাওক চন্দ্ৰ দেখিছিলা আপোনালোকে, কেমেৰাত ইমান ভালকৈ নাহে, সেইটো বঢ়িয়া লগা হৈছে বৰ্তমানে। এইফালে এইবিলাক মানুহ আছে, ইয়াত তেওঁলোকে বহি আছে, এইবিলাক মোৰ লগতে এয়া সিমান আছে। এইটো সিমান কি মানে আছে, কেনে বেছি অভিযান লাগছে মোৰ, 2 বছৰৰ মূৰত নাই কি একদম মানে বঢ়িয়া হ'ব, চাই থাকক একদম। মানে সিমান আৰু মই ইয়াতে বাহিৰত, আৰু এইফালে মোৰ পাছফালে চাওঁ, এয়া লাইট ধৰিছে চবে, মই ভালকৈ দেখাই আছোঁ, ৰ'ব আন্ধাৰ বৰ্তমান, মই ফ্লেছ লাইটটো অন কৰি আছোঁ। এয়া চাওক, এইফালে এইবিলাক লাইট ধৰিছে একদম, মানে এতিয়া মানে সেইক লৈ যাম, আমি কোক লৈ যাম, কওঁ একদম এই ৰাসৰ খলা কৰি, তো ৰেডি হৈ থাকক, ধামাকা হ'ব এইবাৰ, ধামাকা। তো বৰ্তমান এয়া যাব ৰেডি হৈ আছে, আৰু এয়া আমাৰ লগত আৰু আহিল কেইটামান চলি। তো ইয়াৰ এটা মানে ইনষ্টাগ্ৰাম আই ডি আছে, নাম কি আই ডিটোৰ? তো একদম পুৰা সেই কৰিব, ফলো চলো কৰি থৈ দিব ইনষ্টাগ্ৰামত, লিংকটো দিয়া থাকিব ডেছক্ৰিপশ্যনত, ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, চাই কিনে ফলো কৰিব না কি। তো এতিয়া যাবা ৰেডি আৰু? তো এয়া চাওঁ একদম মানে আৰম্ভ হৈ গ'ল প্ৰচেছন, একদম ৰাসৰ খোলালৈকে। এয়া চাওক আহি আছে, ইয়াতে দুটা লাইন হৈছে, ভালে এই চাওক, হা ষ্টাইলত যাওঁ, ষ্টাইলত লাগি পাছফালে গাড়ী চাড়ী নাই। আৰু এয়া চাওক মানুহ ফালি গৈছে, আহি চিন্তা চাইছি এইফালে আছে, আৰম্ভ হ'লে তই এয়া চাওক, আমি আহিছোঁ ভালা ভালিকে, এইফালে চাওক এন্ট্রি হয়ে গেল একদম রাখল বৰ্তমান, আমি ৰাসত এণ্ট্ৰি হৈ গ'লোঁ ইয়াতে, আৰু সিফালে যাই আছে বৰ্তমান সেই মানুহবিলাক, চব সিফালেদি ঘূৰিব এক পা। তো আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো, আৰু মানে চব চাব পাৰিব, দেখা পাব একদম মানে বঢ়িয়া কৰি। তো ৰেডি হৈ থাকক।
আলোচনীয়েই হোক, সেয়া লগা হলে মধ্য চাওক, মানে মই বৰ্তমান পাতাচাগুচি ৰাসত আছোঁ আৰু এয়া চাওক ৰাসৰ একদম মানে পৰিৱেশ চাওক, পিছফালে এয়া চাওক আহিলে পাতাচাগুচি লেখা আছে আৰু এইফালে এয়া বোলে কি বনাইছে কি কওক আৰু তো একফালৰ পৰা চাই যাম, আপোনালোকে ৰেডি হৈ থাকক আৰু এইফালে মানে ৰঞ্জিত আছে এইফালেদি কৈছে এইফালেদি একমাহ ঘূৰি আহিব আজিকালি এইখন পাছফালে এইখন উত্তৰ কৰিব আছে সেইটো উত্তৰ কৰিব, তো গোটেইখিনি আপোনালোকে ভালকৈ চাই থাকক। তো এয়া চাওক মই এইফালেদি মানে সেই মুঠি চাব আহিছোঁ এইফালে বঢ়িয়া কৰি এয়া আপোনালোকে চাওক আৰু ধুনীয়া ধুনীয়াকৈ বনাইছে এইফালে, এয়া চাওক বঢ়িয়াকৈ বনাইছে এইবিলাক বস্তু আৰু বনোৱাতেও ভাল হৈছে একদম। তো এয়া চাওক এনেকুৱা বনাইছে একদম মানে ভাল বনাইছে বস্তুখিনি এনেকুৱা সেইফালে এইখিনি দেখিছে আপোনালোকে একদম। এয়া চাওক যিমান যাই থাকিব সিমান পাই থাকিব এইফালে, তো চাই চাই যাই থাকক ওর লগত একদম। এইফালে কিছুমান ছবি আরও আছে আর পিছফালেও এইবিলাক আছে হাতিয়ার মানুষ বয়সে নাকি চাই হলো চাই হলো লক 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 একদম মানে নেক্সট লেভেল নেক্সট লেভেল। থ্যাংক ইউ 110 এইফালে চক এই তো এটা এইফাল দি গৈছো বলক গাইস। কিয়ে কিলার খর পাতি চক ডলফিন চক এই ডলফিন ভালে একদম আৰু বলক আমি যাই থাকোঁ কি কম গাল গোস্বামী হা গোস্বামী এইবিলাক চাওক বঢ়িয়া কৰি তো ৰাস চাক চাই ল'লোঁ আজি ফাৰ্ষ্ট দিনা। তো আৰু এটা নতুন ভ্লগৰ লগত আপোনালোকক পুনৰ লগ পাম।